নমস্কাৰ, মোৰ নাম শ্ৰী ভাষা দত্ত। মই আজি ইয়াত এটা কবিতা আবৃত্তি কৰিবলৈ লৈছো। কবিতাৰ শিৰোনাম মোৰ। মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ। মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত হৈছে নোৱাৰি ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আশে আশে, মোৰ হৃদয়ৰ কোণে কোণে সেই সপোনৰ কল্পনা। দেশে দেশে দেশ আছে, এনে বহু দেশৰ ৰঙে দৰঙে মই ঘূৰিছো। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেলুৰ তলত, নতুবা পাহাৰ তলিত খন্তেক জিৰাইছো। বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছো। তাৰ পিছত আকৌ আৰম্ভ কৰিছো নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ। প্ৰতিটো পুৱাই মোলৈ লুকাই আনে সূৰ্যৰ ফুলৰ ধন্যবাদ।